Hello friends, welcome to my second channel Munin Sarma. আপোনালোকে বাৰু কেতিয়াবা ভাবিছেনে আপোনালোকৰ হাতত থকা মোবাইল ফোনৰ স্ক্ৰীনখন ল্যাপটপ বা কম্পিউটাৰ শেয়াৰ কৰিব পাৰি উইদাউট এপছ কোনো ধৰণৰ এপছ ইনষ্টল নকৰাকৈ ইজিলি আপোনালোকে কৰিব পাৰিব 100% সম্ভৱ এইটো সো আজি ভিডিঅ'ত আপোনালোকে জানিব পাৰিব মোবাইল ফোনৰ স্ক্ৰীনখন ল্যাপটপ বা কম্পিউটাৰ কেনেকৈ শেয়াৰ কৰিব পাৰি আপোনালোকে যি মোবাইলত টাইপ কৰিব বা যি আপোনালোকে ভিডিঅ' দেখিব যি এপ্লিকেশ্যন ওপেন কৰিব সব ল্যাপটপটো সেম ভাবে ওপেন হৈ যাব সো এই কামখিনি কেনেকৈ কৰিব সকলোবোৰ ডিটেইলছ জানিব পাৰিব আজি এইটো ভিডিঅ'ত গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা সকলো ভিডিঅ'টো চাই থাকক আজি আপোনালোকক মই পুৰা ডিটেইলছ দেখুৱাম কেনেকৈ মোবাইলৰ স্ক্ৰীনখন ল্যাপটপত বা কম্পিউটাৰত শেয়াৰ কৰিব পাৰি উইদাউট এপছ গতিকে বলক দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ সো ফ্ৰেণ্ডছ এইটো হৈছে মোৰ Asusৰ ল্যাপটপ আৰু মোৰ ল্যাপটপটোত অপাৰেটিং সিস্টেম হৈছে উইন্ডোজ 10 সো মই আজি আপোনালোকক মই উইন্ডোজ 10 টো দেখুৱাম কেনেকৈ মোবাইলৰ স্ক্ৰীনখন ল্যাপটপত শেয়াৰ কৰিব পাৰি সো আপোনালোকে এটা কাম কৰিব আপোনালোকৰ যদি উইন্ডোজ 10 ইনষ্টল কৰা থাকে দেন আপোনালোকে তলত চাওক মই অকমান ওচৰৰ পৰা দেখুৱাই দিছোঁ সব টাইপ হেয়াৰ টু সাৰ্চ ইয়াতে জাস্ট আপোনালোকে সাৰ্চ কৰি দিব কানেক্ট CONNECT সাৰ্চ কৰাৰ লগে লগে ওপৰত আহিছে কানেক্ট ইয়াতে জাস্ট কানেক্টত ক্লিক কৰি দিব মই ক্লিক কৰি দিলোঁ চাওক আপোনালোকৰ এনেকৈ ফুল খাব এতিয়া ইয়াৰে কাম শেষ এতিয়া বলক আপোনালোকৰ মোবাইল স্ক্ৰীনলৈ লৈ যাওঁ আৰু মোবাইলত সেটিংছ কি কৰিব লাগে আপোনালোকে চাওক মই আহিছোঁ বৰ্তমান মোৰ মোবাইল স্ক্ৰীনলৈ আৰু আপোনালোকক মই এতিয়া দেখুৱাম জাষ্ট আপোনালোকে প্ৰথমতে স্ক্ৰল ডাউন কৰে এনেকৈ নটিফিকেশ্যন পেনেলটো এনেকৈ তলফালে ড্ৰাগ কৰাৰ পিছত ইয়াতে ৱাইফাইটো জাষ্ট এবাৰ অন কৰি দিয়ক আপোনালোকৰ মোবাইলৰ ৱাইফাই অন কৰক অন কৰাৰ পিছত ইয়াতে আপোনালোকে সাৰ্চ কৰিব স্ক্ৰীন কাষ্ট যদি আপোনালোকে ইয়াতে নাথাকে দেন ওপৰত এনেকৈ দিয়ক আপোনালোকৰ তলত এনেকৈ আহিব ইয়াৰ পৰা আপোনালোকে স্ক্ৰীন কাষ্টটো ইয়াতে সাৰ্চ কৰিব যদি আপোনালোকে ইয়াতে শ্ব' নকৰে দেন এটা কাম কৰক আপোনালোকে সেটিংছত ক্লিক কৰক আপোনালোকৰ মোবাইল সেটিংছত যাওক আৰু ইয়াতে সাৰ্চ কৰক স্ক্ৰীন কাষ্ট SCREEN স্ক্ৰীন কাষ্ট ইয়াতে এনেকৈ যদি আপোনালোকে বিচাৰি নাপায় জাষ্ট আপোনালোকে জাষ্ট মোবাইলৰ সেটিংছটো ওপেন কৰিব মই আপোনালোকক দেখুৱাই দিছোঁ এনেকৈ সেটিংছত যাব সেটিংছটো ওপেন কৰিব ওপেন কৰাৰ পিছত আদাৰ ওয়্যাৰলেছ কানেকশ্যনত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে চাব পাৰিছে ওয়্যাৰলেছ ট্ৰান্সপৰ্ট স্ক্ৰীন কাষ্ট অফ কৰা আছে ইয়াতে জাষ্ট এবাৰ ক্লিক কৰি দিব আপোনালোকে এনেকৈ খোল খাব ইয়াতে চাওক লিখা আছে স্ক্ৰীন কাষ্ট সো আপোনালোকে ইয়াৰ ৰাইট ফালে চাওক অফ কৰা আছে জাষ্ট এইটো অন কৰি দিব ক্লিক কৰি দিব ইয়াতে অন হৈ যাব আৰু চাওক মোৰ ইয়াতে আহিছে ল্যাপটপ DI2A0BI4 ইয়াতে আহিছে জাষ্ট মই ইয়াতে ক্লিক কৰি দিম ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ মোবাইল ফোনৰ লগত ল্যাপটপত কানেক্ট হৈ যাব আৰু আপোনালোকৰ মোবাইল ফোনৰ যিখন স্ক্ৰীন আছে সেইখন ল্যাপটপৰ লগত শ্বেয়াৰ হৈ যাব মানে ল্যাপটপত ডাইৰেক্টলি শ্ব' হৈ যাব সো আপোনালোকৰ মোবাইলত যি টাইপ কৰিব বা যি ওপেন কৰিব যি এপ্লিকেশ্যন চলাব সব ল্যাপটপতে চাব পাৰিব বাট আই এম সৰি টু সে ফ্ৰেণ্ডছ মই আপোনালোকক দেখাব নোৱাৰিলোঁ কাৰণ মই স্ক্ৰীন ৰেকৰ্ডাৰ ইউজ কৰি আছোঁ স্ক্ৰীন ৰেকৰ্ডাৰত এইবিলাক মানে ৰেকৰ্ড নহয় সো আপোনালোকক মই দেখাব নোৱাৰিলোঁ বাট মোৰ হাতত বেলেগ মোবাইলো নাই যে আপোনালোকক মই কেমেৰা ভিডিঅ' কৰি দেখুৱাম সো আপোনালোকে ইজিলি কৰিব পাৰিব যদি নোৱাৰে আপোনালোকে মোক কমেণ্ট বক্সত কমেণ্ট কৰিব মই আপোনালোকক হেল্প কৰিম নিশ্চয় গতিকে বাই বাই সো আশা কৰিছোঁ ভিডিঅ'টো চাই নিশ্চয় আপোনালোক ভাল লাগিছে যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব কাষত থকা বেল আইকনটো লাইকে প্ৰেছ কৰি দিব আজিলৈ মানে থেংক ইউ ফ্ৰেণ্ডছ বাই বাই